নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ ওচৰলৈ এটা ভিডিঅ' লৈ আহিম, যিটো ভিডিঅ'ত মোক বহুতে বিএডৰখিনি, স্পেচিয়েলি বিএডৰ যিখিনি কেণ্ডিডেট আছে, তেওঁলোকে কমেণ্ট কৰি আছে যে এডমিশ্যন প্ৰচেছটো কেনেকুৱা হ'ব বা বহুতৰ কিছুমান ডাউট আছে, যিবিলাক ডাউট মই আপোনালোকৰ ওচৰলৈ আজি ক্লিয়াৰ কৰাৰ কাৰণে আহিছোঁ। আৰু বহুতে কিছুমানে কৈ আছে যে OBC NCLখন যদি নহয় তেতিয়াহ'লে কি হ'ব যদি নাথাকে। তেওঁলোকক মই কৈছোঁ কি যে যদি তোমালোকে এডমিশ্যনটো লোৱা তেতিয়াহ'লে NCL যদি নাথাকে তেতিয়াহ'লে তোমালোকে যদি ভাল মাৰ্ক পোৱা তেতিয়াতো টেনশ্যন নাই, তেতিয়ালৈকে তোমালোকে আনৰিজাৰ্ভত পাই যাবা। আৰু যদি তোমালোকৰ NCL থাকে কিবা কাৰণত, যদি তুমি ঘৰৰ কাষৰ ডাইটখনত যদি এডমিশ্যন ল'ব নোৱাৰা, যদি জেনেৰেল কাষ্ট মানে কি আনৰিজাৰ্ভত যদি নোৱাৰা, তেতিয়াহ'লে NCLখন যদি থাকে NCLেদি তুমি ঘৰৰ কাষৰ ছিটটোতো ল'ব পাৰা, কাৰণ OBC ৰিজাৰ্ভেশ্যনেদি ল'ব পাৰা যদি ছিট থাকে, যদি পচিবল হয়। কিন্তু যদি তোমালোকৰ NCLখন নাই তেতিয়াহ'লে তোমালোকে আনৰিজাৰ্ভ হিচাপে ল'ব লাগিব, সেই যিটো ৰিজাৰ্ভেশ্যনৰ সুবিধা সেইটো তোমালোকে নাপাবা। তো তাৰ কাৰণে যদি বিচৰা, যদি OBC যিহেতু ইমান কনফিডেঞ্চলি কোনো ক'ব নোৱাৰে, APSC যদি এজন এজন ল'ৰাই পৰীক্ষা দিয়ে বা UPSC দিয়ে, তেওঁ ইমান কনফিডেঞ্চলি ক'ব নোৱাৰে যে তেওঁ ভাল ৰেংক এটাই পাব বুলি ক'ব পাৰে। যে মই হয়তো চাকৰিটো মই পাব পাৰোঁ বা মই BEDৰ এক্সামটো ক্লিয়াৰ কৰিব পাৰোঁ, কিন্তু কাৰো ইমান এটা দম নাই যে কনফিডেঞ্চত পুৰা একদম ক'ব পাৰে যে মই এইবাৰ মানে BEDৰ এক্সামটো ভালকৈ ক্ৰেক হ'ব বা মই এইবাৰ মানে মই মানে এইবাৰ মই আনৰিজাৰ্ভতে পাম, মানে মোৰ কোনো ৰিজাৰ্ভেশ্যন নালাগে, তেনেকুৱা কাৰোৱে দম নাই এইটো বস্তু কনফিডেঞ্চ ইমান ক'ব পাৰা, কাৰণ নিগেটিভ আছে পেপাৰখনত। আৰু ইমান কেণ্ডিডেট আছে য'ত নেকি ক'ব নোৱাৰা কিমান কাট অফ যায়, কিমান কোনে কিমান স্ক'ৰ কৰে। তো তেনেকুৱা কণ্ডিশ্যনত তোমালোকে OBC NCLখন যদি OBC কোনোবা হয় তেতিয়াহ'লে NCLখন বনাই লোৱা, NCLখন বনাই ল'লে তোমালোকৰ লাভ হ'ব। লগতে আৰু এটা কথা মই ক'বলৈ কৈছোঁ, যিটো কথা তোমালোকক মই আৰু পইণ্ট এটা কৈছোঁ যে কোনোবাই সুধিছিল যে ফিজ কিমান লয়, তো মই এইটোৱে কথা কওঁ, এডমিশ্যনৰ কোনো কিমান লয় সেইটো সুধিছিল। তো সেইকাৰণে মই এডমিশ্যনৰ কথাটো মই ইয়াত কৈ দিওঁ ফাৰ্ষ্ট। এডমিশ্যনৰ কথাটো যেতিয়া ক'ম তেতিয়া ফিজ কিমান দিছিলোঁ সেইটো মই কৈ দিম। যেতিয়া প্ৰথম আমাৰ মেৰিট লিষ্ট ওলাইছিল, হাঁ মেৰিট লিষ্ট ওলাইছিল, আকৌ ৰিপিট কৰোঁ, আগতেও কৈছিলোঁ এডমিশ্যন প্ৰচেছ কৈ আছোঁ, যোনে যোনে শুনিব মানে কৈছিলা তেওঁলোকক মই কৈছোঁ যে প্ৰথম এডমিশ্যন হ'ব। এডমিশ্যন যেতিয়া হ'ব, এডমিশ্যন হোৱাৰ সময়ত আপোনালোকক তাৰ আগত কাউন্সিলিং মাতিব। কাউন্সিলিঙত তোমালোকৰ হেৰি থাকিব, মানে ছিৰিয়েল নাম্বাৰ থাকিব, অৰ্থাৎ ৰেংক বা ছিৰিয়েল নাম্বাৰ থাকিব। তো সেইমতে তোমালোকক ক'ব যে যি যি ডকুমেণ্টছ লাগে সেইবিলাক জেৰক্স কৰিব দিব, সেইবিলাক তোমালোকে জেৰক্স কৰি নিবা। জেৰক্স কৰা হোৱাৰ পাছত সেইবিলাক চব যি যি ডকুমেণ্টছ দিয়ে গোটেইখিনি নিবা, গেপ চাৰ্টিফিকেট যদি কোনোবা আছে সেইও নিবা যদি গেপ আছে। তো এইবিলাক নিয়াৰ পাছত তোমালোকে প্ৰথম গৈ কেনে যিটো হল আছে অডিটৰিয়াম তাত বহিব লাগে, আৰু যি ষ্টেজ তাত প্ৰিন্সিপাল কেইজন বহি থাকে, আৰু লগতে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ মেম্বাৰ্ছসকল বহি থাকে, মানে যিসকল মানে BEDৰ সেইত জড়িত। তাৰপিছত আপোনালোকক প্ৰথম এখন সেই ল'ব দিব কাউন্সিলিং ফৰ্ম, যিখনৰ দাম 600 টকা। তাৰপাছত পাঁচজন পাঁচজনকৈ মাতি থাকে ষ্টুডেণ্ট, পাঁচজন পাঁচজনকৈ মাতে আৰু ষ্টেজৰ ওপৰত গৈ কিনে নিজৰ ইন্ট্ৰডাকশ্যনটো দিব লাগে, যে তুমি ক'ৰ পৰা আহিছা, নামটো কোৱা, বা তুমি কি কোৱালিফিকেশ্যন আৰু কি কৰিছিলা, এইবিলাক তোমাৰ নিজে যিটো ইন্ট্ৰডাকশ্যন দিব খোজা সেইটো দিব পাৰা। সেইখিনি ইন্ট্ৰডাকশ্যন হোৱাৰ পাছত তোমালোকক ক'ব যে তাতে যি লাইনত বহি থাকিব ছাৰকেইজন, সেই ছাৰকেইজনৰ প্ৰথমতে তুমি যাব লাগিব, যিটো এডমিনিষ্ট্ৰেটিভৰ মানুহ তাত যাব লাগিব, তেওঁক ক'ব লাগিব যে তুমি কোনখনত ল'বা। তুমি যদি প্ৰথম ফাৰ্ষ্ট দিনাই যোৱা, তোমাৰ যদি ভাল ৰেংক থাকে তেতিয়াহ'লে তুমি ক'ব পাৰিবা যে যোনখন তোমাৰ ঘৰৰ কাষৰ ডাইট সেইখনত ল'ব পাৰা, যে মই ধৰা হ'ল মোৰ ঘৰ বজালি, তো গতিকে মই ক'ম যে মই হাউলিত ল'ম। তো তেতিয়া ক'ব যে চাব তেওঁ হাউলিত ছিট আছে নে নাই, যদি হাউলিত ছিট নাই তোমাক ক'ব যে নলবাৰীত আছে, নলবাৰীত ল'ব পাৰা, যিহেতু ছেকেণ্ড অপশ্যন মোৰ নলবাৰী। তো নলবাৰীটো যদি নাই তেতিয়াহ'লে তুমি বঙাইগাঁও যাব পাৰা, আৰু বঙাইগাঁৱত যদি নাই তেতিয়াহ'লে কক্ৰাঝাৰ বা মৰিগাঁও যাব পাৰা। তো তেনেকুৱা কণ্ডিশ্যনত এডমিশ্যনবিলাক হয়। নেক্সট যেতিয়া এডমিশ্যনটো ক'বা যে মই এনেকৈ ল'ম, বোলে মই হেৰিত ল'ম, মৰিগাঁৱত ল'ম, মোৰ তেতিয়া মৰিগাঁৱৰ প্ৰিন্সিপালৰ ওচৰত পঠাই দিব। মৰিগাঁৱৰ প্ৰিন্সিপালৰ ওচৰত গৈ কেনে তেওঁক ক'ব লাগিব যে ছাৰ মই মৰিগাঁৱত ল'ম এনেকৈ, আৰু নামটো তুমি ক'ব লাগিব, ছাৰে নামটো লিখিব তোমাৰ, তেওঁৰ হাতত এখন কাগজ থাকে, সেই লিষ্টখন থাকে মানে মৰিগাঁৱত কিমানটা ছিট, সেই অনুপাতে নামটো লিখি দিব। নামটো লিখাৰ পাছত প্ৰিন্সিপাল ছাৰে ক'ব, নহয়তো তাতে কোনোবাই ক'ব যে তুমি পিছৰ কাউণ্টাৰটোত যোৱা, মানে পিছফালে এটা বিল্ডিং আছে অপজিটে, এটা বিল্ডিং এৰি কিনে আৰু এটা বিল্ডিং আছে, হল এটা আছে, তাত যাব লাগিব। তাত মানে এক্সট্ৰা এক্সট্ৰাকৈ টেবুল থাকে, টেবুলত বহি থাকে যে মৰিগাঁৱৰ এটা এটা স্পেচ বেলেগ, বৰপেটাৰ এটা বেলেগ, বঙাইগাঁও বেলেগ, কক্ৰাঝাৰ বেলেগ, তেনেকুৱাকৈ চব বহি থাকে, প্ৰাইভেট কেইখনৰ এক্সট্ৰা এক্সট্ৰাকৈ বহি থাকে। তো তাত গৈ যিহেতু তুমি মৰিগাঁও প্ৰিন্সিপালৰ ছাৰৰ ওচৰৰ পৰা তুমি গৈছা, তো তুমি তাত গৈ কেনে যি ছাৰ থাকিব এডমিনিষ্ট্ৰেটিভৰ, সেই ছাৰ দুজন থাকে, তো মানে প্ৰত্যেকখন দায়িত্বৰে, তাত গৈ কেনে তুমি ক'ব লাগিব যে মই ইয়াৰ পৰা আহিছোঁ মৰিগাঁৱৰ পৰা, মৰিগাঁৱৰ দায়িত্বত মই এডমিশ্যন ল'ম।
তো তার যোৱাৰ লগে লগে মোৰ এডমিশনৰ ফিজ লৈছিল 5000 টকা, আৰু 5000 টকাৰ এখন ৰিচিপ্ট দিব, যিখন তুমি ৰিচিপ্ট আছিল এইখন ৰিচিপ্ট দিব য়েল' কালাৰৰ। ৰিচিপ্টখন দিয়াৰ পাছত সেই ৰিচিপ্টখন লৈ কেনে তাহাঁতে ক'ব যে তোমালোকৰ ফোন নম্বৰটো বা হোৱাটছআপ নম্বৰটো দিয়া, হোৱাটছআপ নম্বৰ ল'ব। হোৱাটছআপ নম্বৰটো ল'লে লোৱাৰ পাছত তোমালোকক ক'ব যে হোৱাটছআপ নম্বৰত আমি মেছেজ কৰি দিম, তোমালোকে সেইদিনা মৰিগাঁও ডাইটত যাবা, এনেকৈ দিব। তো 5000 টকা মই বড়োলেণ্ড ইউনিভাৰ্চিটিত দিলোঁ, মই ঘৰ গুচি আহিলোঁ। নেক্সট তাৰপাছত মোক 4 দিনমান পাছত মোৰ হোৱাটছআপ গ্ৰুপ খুলিল এটা, হোৱাটছআপ গ্ৰুপ খুলি তাতে আমাক এড কৰিল যিসকলে আমি মৰিগাঁও ডাইটত এডমিশ্যন লৈছিলোঁ, সকলোকে এড কৰিল। আৰু গ্ৰুপত আমাক কৈছিল কি যে তোমালোকে 3 দিনমান পাছত কৈছিল, অৰ্থাৎ 1 ডিচেম্বৰ হয় সেইদিনা, 1 ডিচেম্বৰত আহিবা। গতিকে আমি 1 ডিচেম্বৰত গৈছিলোঁ, যিহেতু যোৱাবাৰ কৰোণা আছিল তো সেইকাৰণে লেটলি এডমিশ্যনবিলাক হৈছিল। তো তেতিয়া আমি গৈছিলোঁ তাত ঠিক 1 ডিচেম্বৰত গৈছিলোঁ, আৰু কৈছিল কি যে এখন দলিনত, দলিন এখন লৈ যাবা 10 টকীয়া বা 20 টকীয়া দলিন লৈ গৈছিলোঁ। লৈ যাই তাত তাত দলিনখনত লিখিব লাগে যে তুমি যদি কিবা প্ৰাইভেট জব কৰি আছা বা কিবা কৰি আছা তেতিয়াহ'লে সেইটো তুমি বি এডৰ লগতে কৰিব নোৱাৰা, এইটো যদি বি এড কৰা বি এডো কৰিব লাগিব, আৰু যদি তুমি বেলেগ কিবা কৰিম বুলি ভাবিছা তেতিয়াহ'লে তুমি বি এড কৰিব নোৱাৰা, এইটো বি এডটো ৰেগুলাৰ কোৰ্চ, তো তুমি সেইটো লিখি দিব লাগিব। আৰু যদি কিবা মই কৰোঁ তেতিয়াহ'লে কলেজে বা ইউনিভাৰ্চিটি যি একশ্যন ল'ব খোজে সেইটোৰ ওপৰত মই মানি ল'ম, সেনেকৈ লিখি দিব লাগে। সেইখিনি কৰিলা, কৰাৰ পাছত তোমালোকক ক'ব যে এটা কলেজৰ পৰা ফিজ লয়, কলেজৰ ফিজ লৈছিল আমাৰ 10000 টকা, আৰু সেই 10000 টকাটোৰ আণ্ডাৰত তোমাৰ যিখিনি কিবা কিবি থাকে নহয় এইখিনি লিষ্ট এখন আছিল, মানে সেই এডমিশ্যন ৰিচিপ্টখন, সেইখন মোৰ লগত বৰ্তমান নাই, যদি থাকিলে দেখাব পাৰিলোঁ হয়। তো সেইখনত বিভিন্ন ৰকমৰ কেনেকৈ পইচাটো ক'ত ক'ত সেই কিহৰ কাৰণে লোৱা আছে সবখিনি লিখা থাকে, আৰু তেতিয়াই ক'ব যে তোমালোকৰ ইউনিফৰ্ম কি কালাৰ হ'ব কি কথা সেইটো ক'ব। নেক্সট ক্লাছ কোনদিনা হ'ব সেইটো হোৱাটছআপত আমাক মেছেজ কৰি দিছিল। টোটেল মোৰ 15000 গ'ল, মৰিগাঁও যোৱালৈকে মোৰ 15000 টকা গ'ল। তাৰপাছত মই গ'লোঁ, মই ঘৰ আহিলোঁ, ঘৰ অহাৰ পাছত নেক্সট 3-4 দিনমান পাছত আমাক মাতিলে ক্লাছ হ'ব বুলি। তো ক্লাছলৈ গ'লোঁ, ক্লাছ হ'ল, ক্লাছ কৰি কৰি আছোঁ। তাৰপাছত এক মাহমান যোৱাৰ পাছত আমাক, 15 দিনমান যোৱাৰ পাছত আমাক কৈছে যে মাইগ্ৰেশ্যন চাৰ্টিফিকেটৰ কাম কৰা। তো যিহেতু মোৰ ইউনিভাৰ্চিটি আছিল USTM মেঘালয়, তো তাৰ কাৰণে আউটছাইড অসম বেলেগ ষ্টেট, গতিকে তাৰ কাৰণে মই 12000 টকা সেই লৈছিল, মাইগ্ৰেশ্যনৰ ফিজটো লৈছিল। কিন্তু ইউনিভাৰ্চিটিত মই আমাৰ ইউনিভাৰ্চিটিত 500 টকা দি মাইগ্ৰেশ্যনখন ওলাইছোঁ। ওলোৱাৰ পাছত মই আমাৰ ডাইটত গ'লোঁ, ডাইটত গৈ কিনে ডাইটৰ পৰা কৈছে যে মাইগ্ৰেশ্যনখন তুমি অনলাইন আপলোড দিব লাগে। তো অনলাইন মই আপলোড দিলোঁ, আপলোড দিওঁতে মোৰ এটা ভুল হৈছিল কি যে মোৰ একাউণ্ট যিটো খুলিছিলোঁ, প্ৰত্যেকজন ট্ৰেইনীৰে এটা এটা একাউণ্ট থাকে, এডমিশ্যন হ'লে তোমাৰো থাকিব। তো তাত মোৰ মান নম্বৰটো এটা এ থাকিব লাগে, এ ঠাইত অ' আছিল, তো সেইটো এটা ভুল হৈছিল। তো সেইটো কাৰণে মই ছাৰক ক'লোঁ, আৰু মোৰ মাষ্টাৰ ডিগ্ৰীটো মোৰ তাৰমানে সেই হোৱা নাছিল, আপলোড কৰা নাছিলোঁ যেতিয়া অনলাইন এপ্লাই কৰিছিলোঁ, অকল গ্ৰেজুৱেট কৰা আছিল, BSc কৰা আছিল। তো মই তেতিয়া তেওঁলোকক ক'লোঁ, তেওঁলোকে ক'লে যে তাত বড়োলেণ্ড ইউনিভাৰ্চিটিত ঠিক কৰি দিব, ফোন কৰিবা, নাম্বাৰ এটা দিলে, ফোন কৰিলোঁ, অনলাইনে মোক বস্তুটো ঠিক কৰি দিছে, একাউণ্টটো মোৰ নতুনকৈ তেওঁ ইডিট কৰি ঠিক কৰি দিছে। দিয়াৰ পাছত মই মাষ্টাৰ ডিগ্ৰীটো আপলোড দিব পাৰিলোঁ, আৰু মোৰ কামখিনি সম্পূৰ্ণ হ'ল। তাৰপাছত মই ফিজটো, মই সেই যি 12000 টকা আছিল সেইটো মই অনলাইন পে' কৰিছোঁ, এইটো বড়োলেণ্ড ইউনিভাৰ্চিটিক অনলাইন পে'। তো 12000 আৰু আগতে 15000, টোটেল 27000 টকা মোৰ গৈছে। আৰু তাৰপাছত মই ফাৰ্ষ্ট ছেমৰ পৰীক্ষাৰ কাৰণে ফৰ্ম ফিল আপ কৰিলোঁ, তাত মোৰ কিবা 2600 টকা ফিজ হয় ফৰ্ম ফিল আপৰ ফিজ, আৰু 300 টকা আমাৰ দায়িত্বৰ পৰা যে বড়োলেণ্ড ইউনিভাৰ্চিটি দিব সেইটো এটা চাৰ্জ লয়, এটা প্ৰত্যেক দায়িত্বে লয় সেইটো। তো তেনেকৈ মোৰ এতিয়ালৈকে 30000মান গ'ল, মানে অকল দায়িত্বত, মানে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ মানে ফিজ মোৰ আজিলৈকে, আজি মোৰ 1 বছৰ হ'ল, 1 বছৰত মোৰ 30000 টকা গ'ল। আৰু এতিয়া ছেকেণ্ড ছেমৰো মোৰ পৰীক্ষা পঢ়িৰ পৰা, তো তাততো মই ফিজ দিছোঁ কিবা 300 কি চামথিং কিবা মই ফিজ দিব লগা হ'ল। আৰু নেক্সট যি থাৰ্ডৰ ওপৰত থাকিব তাতো তেনেকুৱা থাকিব, হয়তো অলপ বাঢ়িব পাৰে, যিমানে ছেমিষ্টাৰ যায় মানে বাঢ়ে, অলপমান অলপ বাঢ়িব, 500-600 টকা বাঢ়িব, তাৰ ওপৰত ইমান নাবাঢ়ে, 1000 টকা নাবাঢ়ে। আৰু বাকী ইমান একো প্ৰব্লেম নাই, বহুখিনি ভাল সুবিধা কম পইচাত হৈ যায়। আৰু আৰু কোনোবাই সুধিছিল যে এডমিশ্যনটো সুধিছিল, আৰু লগতে সুধিছিল যে এইখন মাইগ্ৰেশ্যনখন কি হ'ব, মাইগ্ৰেশ্যনখন কেনেকৈ ওলাব পাৰি। মাইগ্ৰেশ্যনখন তোমালোকে যেতিয়া পাবা এডমিশ্যন, তাৰপাছত সেইটো কাম কৰিব পাৰিবা। আৰু যদি কোনোবা আইডলতো MA কৰি আছা, মানে আইডলত যদি মাষ্টাৰ ডিগ্ৰী কৰি আছা বা কিবা বেলেগ কোৰ্চ কৰি আছা, তেতিয়াহ'লে সেইটো তোমালোকে তাতে যি সেই হ'ব তেতিয়া তেওঁলোকক ক'বা এইটো কোৰ্চটো কৰি আছোঁ এনেকুৱা, তেতিয়া তেওঁলোকে যি কয় সেইটো মতে হ'ব।
আৰু বাকী ইমান আকৌ সেই নাই, বাকী মই এডমিশ্যনৰ প্ৰচেছটো ক'লোঁ, সেইটো মই ভিডিঅ'টো ডাউট ক্লিয়াৰ হৈছে চাগে, আৰু নেক্সট মই বিএডৰ পৰা ভিডিঅ' দিম যেতিয়া ৰিজাল্ট দিব। গতিকে যিখিনি কুৱেৰিজ আছিল আশা কৰোঁ তোমালোকৰ সকলোৰে মানে ক্লিয়াৰ হোৱা বুলি, আৰু বাকী যিসকলৰ এক্সামটো ৰিজাল্ট দিব অতি সোনকালে দিব কামিং চুন, গতিকে তেওঁলোকক মই শুভেচ্ছা জনালোঁ। আজিলৈ এইখিনিয়ে, ধন্যবাদ।